ৰাতিপুৱাই ৰ'দটো দেখি ইমান মনটো ভাল লাগিছে আৰু মই আপোনালোকক মাইনী ব্লগছৰ আন এটি ডেইলি ব্লগলৈ স্বাগতম জনাইছোঁ। সদায়নো নিজে কিমান ওলাম, সেইকাৰণে আজি অলপ বেলেগ ধৰণে আৰম্ভ কৰিছোঁ। তেন্তে দেৰি নকৰি ব'লক ব্লগটো আৰম্ভ কৰোঁ। দিনটো কি কি কৰোঁ আপোনালোকে চাই যাওক। কি কৰিছা তুমি? দুষ্ট বেয়া কৰিছা তুমি, হয় নাই? কাগজ ফালি আছা তুমি, গোটেইবোৰ ফালি মেলি তুমি বেয়া কৰি পেলালা। ইচুক অলপ ৰ'দ ল'বলৈ দিছো ৰাতিপুৱা, কোমল ৰ'দটো ল'লে ভাল হেনো। ব'লক আপোনালোকক বস্তু দুটা দেখা দিওঁ। মিশো অনলাইন শ্বপিং এপটো বিষয়টো শুনিছেই চাগে। এইটো মোৰ ছেকেণ্ড টাইম শ্বপিং হয়। তাৰপৰা ফাৰ্ষ্ট টাইম মই বেডশ্বীট এখন কিনিছিলোঁ, কটনৰ আছিলে আৰু মিছাটো নকওঁ, বহুতেই ধুনীয়া আহিছিলে, পিয়'ৰ কটনৰ আহিছিলে, দেখাম কোনোবা এদিনা। আৰু এইটো ছেকেণ্ড টাইম মই চুইদাৰ পিচ কিনিলোঁ। এনেইতো চুইদাৰ পিচ কিনা নহয়, কাৰণ চিলোৱা মেলা বেলেগ ঝেমেলা, ডাইৰেক্ট ৰেডিমেড কুৰ্তাই কিনা হয়। কিন্তু পিচকেইটা ইমানেই মৰম লাগিলে কিনি ল'লোঁ। চবতকৈ ভাল পাৰ্টো হৈ গৈছে ইয়াৰে দুপাট্টাখন, খুবেই গৰ্জিয়াছ হয়, নেটৰ হয় আৰু একদম ৰেডিমেড চিলাই থোৱা আছে, একো কৰিব নালাগে, অকল চোলাটো আৰু পেণ্টটো চিলালেই হ'ল। আপোনালোকে ইচ্ছা কৰিলে মিশ'ৰ পৰা শ্বপিং কৰিব পাৰে, মই কিন্তু প্ৰডাক্টকেইটা বেয়া পোৱা নাই। ইয়াৰ লগত আৰু এযোৰ কিনিছোঁ য়েল্ল' কালাৰৰ, কিন্তু সেইযোৰ অলপ চিম্পল হয়, ৰেডজ' নিচিনা ইমান গৰ্জিয়াছ নহয়। এইটো ইয়াৰ ৰেডজ' পেণ্টৰ পিচ হয়, এইটো মই চেমি পাটিয়ালাকে চিলাম নেকি ভাবিছোঁ। এইযোৰ হৈ গৈছে য়েল্ল' যোৰ, এইযোৰ অলপ চিম্পল হয়। দুপাট্টাখন দেখাই দিছোঁ দি পেলাই চোলাটোৰ ওপৰত, চব পিন্ধিলে এনেকুৱাই লাগিব। মিশ্ব'টো একচুৱেলি বিজনেছ এপে হয়, মানে ৰিচেল কৰে তাত মানুহে, কিন্তু এতিয়া সেইটো বিজনেছ এপ হৈ থকাকৈ নাই আৰু, চবেই ইমানেই বেছি প্ৰম'ট কৰিলে কৈ কৈ। এইযোৰ য়েল্ল'যোৰ ভালকৈ দেখাই দিছোঁ, এইযোৰ অলপ চিম্পল হয় ৰেডযোৰতকৈ। আৰু এইখন হৈ গৈছে ইয়াৰ দুপাট্টা, এইখনো একদম ৰেডিমেড চিলাই থোৱা হয়, অকল চোলাটো আৰু পেণ্টটো চিলালেই হ'ল, এইটো পেণ্টৰ পিচ হয়। আৰু এতিয়া দেউতা আৰু মই অলপ বজাৰলৈ ওলাই যাওঁ, মানে টাউনৰ ফালে যাওঁ, মানে মোৰ চুইদাৰ পিচকেইযোৰ চিলাবলৈ দিম, আৰু লগতে আজি ৰাতিকৈ এখেত আহিব আৰু সৰু সুৰা খানা অলপ আয়োজন কৰিছোঁ। দেখাই আছোঁ আপোনালোকক কি কি কিনিমগৈ এতিয়া গৈ। ইয়াৰ টাউন পাই গ'লোহি আৰু প্ৰথমেই গৈ পেলাই চুইদাৰ পিচকেইযোৰ চিলাবলৈ দিম, তাৰপিছতহে বাকীকেইটা বজাৰ কৰিম। এয়া আমি নিউ বালিবাটৰ ভিতৰৰ ফালে গৈ আছোঁ। মই নুৰি টেইলৰত চিলাবলৈ দিম, যিসকলে নাজানে কৈ দিওঁ, যোৰহাটৰ নুৰি টেইলৰ বহুতেই ফেমাছ হয়, ভাল চিলায়, মেখেলা চাদৰ, ব্লাউজ, চুইদাৰ এইবোৰ চব চিলায়, পামহি আৰু, বেছি দূৰ নাই। এয়া আমি ফাইনেলি পাই গ'লোহি নুৰি টেইলৰ, কিন্তু বৰ বেয়া সময়ত আহিলোঁ, এতিয়া টেইলৰকেইজন নামাজ পঢ়িবলৈ যায়, সেইকাৰণে আমি অলপ ৰ'ব লাগিব, এনেই দেৰি হৈছে তাতে আৰু অলপ দেৰি হ'বগৈ, এতিয়া উপায় নাই। চুৰিদাৰ চিলাবলৈ দি হৈ গ'ল, এতিয়া মাংস ফালে গৈ আছোঁ, মাংস কিনি লওঁগৈ এতিয়া। ৰাতিকৈ খাবলৈ লৈছোঁ হাঁহৰ মাংস আৰু এতিয়া দিনত খাবলৈ লৈ লৈছোঁ মুৰ্গী মাংস, ছাল থকা লৈছোঁ মুৰ্গী মাংস, তেতিয়া খাবলৈ বেছি টেষ্টি, ভাবিছোঁ আজি মাছৰুমৰ লগতে বনাম। এয়া আমাৰ চব লৈ হৈ গ'ল আৰু এতিয়া আৰু পৰিবাৰত গৈ পেলাই সোমামগৈ, আমাৰ মাৰ ঘৰৰ ওচৰতে আছে, বেছি দূৰ নহয়, মাছৰুম কিনিমগৈ তাৰপৰা। পৰিবাৰখন আমাৰ ঘৰৰ ওচৰতে হয়, সেইকাৰণে খুবেই সুবিধা, আৰু ইয়াত আহি পেলাই মোৰ বস্তুবোৰ খুবেই পচন্দ আহে, কাৰণ চব বস্তু মই একেলগে পাওঁ, এনেকুৱা দোকান এখন ঘৰৰ ওচৰত লাগেই।
আহিয়ে চিপছৰ পেকেট এটাহে চিধা হাত দিলোঁহি, যোনটো বস্তু মোক চবে খাবলৈ হাক দিয়ে কিন্তু মই খাওঁ সেইটোৱে। লগতে মাছৰুম পালোঁ, ফ্ৰেছ মাছৰুমেই পালোঁ, এটা ডবা লৈ লৈছোঁ। আৰু লগতে ভাবিছোঁ আজি বাচমতি ৰাইচকে কিনো ব্ৰাউন ৰাইচটো, যে ব্ৰাউনটো মই আজিলৈকে খাই পোৱা নাই, কেনেকুৱা জানো, মানে বাচমতি ব্ৰাউনটো মই আজিলৈকে ট্ৰাই কৰা নাই, সেইকাৰণে ভাবিছোঁ আজি কিনি চাওঁচোন কেনেকুৱা, খাই চামগৈ, জনাম আপোনালোকক কেনেকুৱা হৈছে। এয়া মই কিনিলোঁ ডাভতৰ ব্ৰাউন বাচমতি ৰাইচ, আজি মাংসৰ লগত এইটোকে বনামগৈ আৰু আপোনালোকক জনাম কেনেকুৱা হ'ল। বলক তেন্তে আপোনালোকক চিকেন মাছৰুমৰ লগত কেনেকৈ বনাই পটাপট ৰেচিপিটো দেখাই দিওঁ। এয়া মাছৰুম মই এইধৰণে কাটি ল'লোঁ, আপোনালোকে গোটা গোটাকৈও দিব পাৰে। মই কাটি পেলাই ভাল ধৰণে ধুলোঁ আৰু একেবাৰে চেপি ল'লোঁ যাতে পানীখিনি অলপো নাথাকে। এয়া চাওক, চেপিলে আৰু পানী নোলায়, শুকাই গ'ল পূৰা। আগে মাংসটো মেৰিনেট কৰিম, নিমখ অলপ দি দিছোঁ, লগত দি দিছোঁ হালধি আধা চামুচ, 1 স্পুন ধনিয়া পাউডাৰ, 1 স্পুন জিৰা পাউডাৰ। এতিয়া ইয়াত মিঠাতেল অলপ দি গোটেইখিনি ভাল ধৰণে মুঠি ল'ম। আপোনালোকে এক্সট্ৰাকৈ চিকেন মছলা, গৰম মছলা আৰু ৰেড চিলি পাউডাৰ দিব পাৰে কিন্তু মই নাই দিয়া। লগত লৈ লৈছোঁ পিঁয়াজ, আদা নহৰু, পিঁয়াজৰ পেষ্ট আৰু এয়া মাছৰুম মই থৈ দিছোঁ। এতিয়া বনাবলৈ আৰম্ভ কৰোঁ। তেল গৰম হ'ল, ইয়াত এতিয়া পাঁচফোৰণ অলপ দি দিম আৰু পকিলত মই আদা নহৰু পিঁয়াজৰ পেষ্ট দি দিম। এইখিনি এতিয়া মিডিয়াম ফ্লেমতে অলপ দি লৰাই থাকিব, খুবেই ধুনীয়া স্মেল এটা আহিব। মাছৰুম আপোনালোকে মাংস দিয়া পিছতো দিব পাৰে, মই আগেয়ে দি দিছোঁ আৰু এইধৰণে প্ৰথমে অলপ লৰাই লৈছোঁ দি পেলাই। প্ৰচেছটো মিডিয়াম ফ্লেমতে কৰি থাকিব। ইয়াত এতিয়া মই নিমখ আৰু হালধি আৰু অলপ অলপ দি দিলোঁ কাৰণ মই মেৰিনেট কৰোঁতে কমকৈ দিছিলোঁ। ফ্লেমটো মই হাই কৰা নাই, মাংসখিনি দি দিলোঁ আৰু লৰাই আছোঁ ভাল ধৰণে, আৰু মিডিয়াম ফ্লেমতে সিজিবলৈ দিম অলপ। এতিয়া দি দিলোঁ আলু, আলু দি ডাইৰেক্ট পানী নিদিওঁ, অলপ দি সিজাই ল'ম। দেখিছেনে আলু অলপ সিজিলে, এতিয়া পানী অকণমান দি পেলাই অলপ দেৰি সিজিবলৈ দিম থাকি। তেন্তে আমাৰ চিকেন বিথ ফ্ৰেছ মাছৰুম বনি ৰেডি হৈ গ'ল আৰু মই ধনিয়া অলপ দি পেলাই ডেকৰেট কৰি দিলোঁ। দেখিবলৈ যিমান সুন্দৰ হৈছে, খাবলৈ বহুতেই টেষ্টি হৈছে, কেতিয়াবা ট্ৰাই কৰি চাব আৰু মোক ৰেচিপিটো কেনেকুৱা পালে জনাব নাপাহৰিব। আৰু এইফালে এই দুইজন দেখিছেনে, আমাৰ ইছুৱে খেলি আছে সাবিত্ৰী বাইদেউৰ লগত। সাবিত্ৰী বাইদেউৱে আমাৰ কামত সহায় কৰি দিয়ে, লগতে ইছুকো চায়, কিন্তু এই বদমাছটোৱে একদম অৱস্থা বেয়া কৰি দিয়ে আৰু। ইভিনিং হ'ল, এখেতো পালেহি আৰু আমাৰ ইছু খেল আৰম্ভ হৈ গ'ল আৰু দেউতাকৰ লগত। ই এইবোৰ খেলি থাকিবলৈ পায়, সেইকাৰণে দেউতাকৰ বেছি প্ৰিয়। ই স্কুটি, গাড়ী এইবোৰ চবতে এতিয়া পিটপিটাই ফুৰিব আৰু, বৰ ভাল পায় এনেকৈ খেলাই থাকিলে, আৰু একো নালাগে, ভিতৰলৈও নাযায় সি এতিয়া। তাৰ ফূৰ্তি চাব, এক্সপ্ৰেশ্যন চাওক তাৰ। আৰু আজিকালি আমাৰ নতুন ড্ৰাইভাৰ হৈ গৈছে আমাৰ ইছু, ক'ৰবাত ফুৰা প্লেন এটাহে বনাব লাগে আৰু আমাৰ ড্ৰাইভাৰ ৰেডি হৈ আছে। ইছুক অলপ খোজকাঢ়িবলৈ প্ৰেক্টিছ কৰোৱা হৈছে কাৰণ ইয়াৰ টাইম আহিছেগৈ। এতিয়াৰ পৰা অলপ অলপকৈ প্ৰেক্টিছ কৰি থাকিলেহে ইয়াৰ পিছত সুবিধা হ'ব খোজকাঢ়িবলৈ। কওঁতে কওঁতে বছৰটো পাৰে হ'লগৈ আৰু নতুন বছৰ পালেহি আৰু, ইমান সোনকালে যায় বছৰবোৰ। এয়া আমাৰ ৰাইচ পিছফালে বহি আছে, আমাৰ মাৰ ঘৰত আকৌ জুইঘৰ নাই যে, সেইকাৰণে আমি পিছফালেই টেগাৰখনতে এনেকৈ খৰি জ্বলাই পেলাই জুই সেকোঁ। জুইৰ ওচৰত বহা যে একেবাৰে নিচা আকৌ দেই, বহিলে উঠিবলৈ মন নাযায়।
আজি জুইতে গৰৈ মাছ পুৰি খাম, লগতে জলফাইও পুৰি দিম, পিটিকা কৰি খাম। আপোনালোকে কেনেকুৱা পায় নাজানো, মোৰ কিন্তু বিৰাট ফেভৰেট সেইটো। খুবেই ভাল পাওঁ গৰৈ মাছ পিটিকা কৰি। আমাৰ ইছুৱে বৰ ভাল পাইছে ইয়াত বহি। এয়া মায়ে ভিতৰত গৰৈ মাছ ধৰিলেই মই আকৌ জীয়া মাছ ধৰিব নোৱাৰোঁ, মোৰ বিৰাট ভয় লাগে। অঁ, এনেকৈ অকণমান জঁপিয়াই দিলে মোৰ গোটেই হাৰ্টবিটটো ফাষ্ট হৈ যায়গৈ। দুজাপ দি মই ক'ত পামগৈ ঠিক নাই। এয়া গৰৈ মাছ আৰু জলফাই পুৰি হৈ গ'ল। মোৰ ফেভৰেট গৰৈ মাছৰ পিটিকা বনি ৰেডি হৈ গ'ল। যিমানে মাংস নাথাকক এইটোৱেই মোৰ ফেভৰেট আৰু খাই খুবেই ভাল পাওঁ। আৰু এইফালে আমি বনাই আছোঁ হাঁহৰ মাংস ড্ৰাই ফ্ৰাই আৰু হাঁহৰ মাংস কাৰী। মানুহে চাগে মোক কি ভাবিছেগৈ ঠিক নাই, কাৰণ বেছিভাগ আমাৰ হাঁহেই খোৱা হয়গৈ। আজি গৰৈ মাছৰ পিটিকা আৰু হাঁহ মাংস দবাম। সব বনাই মেলি হৈ গ'ল, ইছুকো খুৱাই হৈ গ'ল, এতিয়া মায়ে ভাত বাঢ়িছে। আৰু মই আপোনালোকক যে আজি কিনি দেখাইছিলোঁ দাৱত বাচমতি ৰাইচ, যোনটো ব্ৰাউন ৰাইচটো, বলকচোন চাই লওঁ সেইটো কেনেকুৱা সিজিছে। পোলাও বনোৱা নাই, একেবাৰে প্লেইন ৰাইচ বনোৱা হৈছে। তাকে চাই লওঁ চাউলটো কেনেকুৱা হৈছেগৈ। দেখিবলৈতো ভালেই হৈছে, খাবলৈও চাগে ভালেই হ'ব নেকি। আৰু এইফালে আমাৰ আইটেমকেইটা, হাঁহৰ মাংস ড্ৰাই ফ্ৰাই, আৰু এইফালে আমাৰ পিটিকা, আৰু এইফালে হৈ গ'ল আমাৰ হাঁহৰ মাংস জোল। এতিয়া আৰু বহিব লাগে আৰু দবাব লাগে। ঠিক আছে তেন্তে, আজি ডেইলি ব্লগটো মই ইয়াতে সামৰিছোঁ। খাই বৈ বেলেগ কাম নাই, শুই থাকিম আৰু, আপোনালোকেও খাই বৈ শুই থাকিব। আৰু মোৰ ব্লগটো কেনেকুৱা লাগিলে জনাব নাপাহৰিব। লাইক এটা কৰিব, শ্বেয়াৰ কৰিব, কিবা থাকিলে মোক কমেণ্টত জনাব। আৰু যদি আপোনালোক মোৰ চেনেলত নতুন হয় জানেই নহয়, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজি ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।